পুনৰ মুখ্যমন্ত্ৰী হ'ব সৰ্বানন্দ সোণোৱাল। বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বত পৰিৱৰ্তন আসন্ন। 2024ত বিজেপিৰ সেনাপতি হ'ব হিমন্ত বিশ্ব। 2024চনত অনুষ্ঠিত হ'বলগীয়া সাধাৰণ নিৰ্বাচনৰ পূৰ্বে অসমৰ ৰাজনীতিৰ ব্যাপক পৰিৱৰ্তন হোৱাটো প্ৰায় নিশ্চিত হৈ উঠিছে। বিশেষকৈ কেন্দ্ৰীয় নেতৃত্বৰ লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কেতবোৰ ৰাজনৈতিক কাম কাজত স্পষ্ট হৈ উঠিছে এই ধাৰণা। উল্লেখযোগ্য যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নিকা ভাৱমূৰ্তিৰ বাবে 2021তো অসমত সফল হৈছিল গেৰুৱা বাহিনী। কিন্তু পৰৱৰ্তী পৰ্যায়ত দিল্লীত হোৱা নাটকীয় ৰাজনীতিৰ পৰিণতিতেই অসমৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। কিন্তু সাম্প্ৰতিক সময়ত বিজেপিৰ বাবে অসমৰ ৰাজনীতিতকৈ ৰাষ্ট্ৰীয় ৰাজনীতি অধিক গুৰুত্বপূৰ্ণ হৈ উঠিছে আৰু সেইবাবেই 2024চনৰ সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিয়ে ৰচনা কৰিছে ন ন সমীকৰণ। এই সমীকৰণৰ অংশ হিচাপে বিজেপিয়ে হয়তো অধিক গুৰুদায়িত্ব দিবলৈ বাছনি কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। কিন্তু কিয়? 2024ত বিজেপি ইছু হিন্দুত্ব, সমগ্ৰ দেশত হিন্দুত্বৰ ৰাজনীতি, দক্ষিণ ভাৰতত হিন্দুত্ববাদ প্ৰয়োগৰ পৰিকল্পনা, দক্ষিণ ৰাজ্যত বিজেপিক নেতৃত্ব দিব হিমন্ত বিশ্বই, উত্তৰ ভাৰতৰ লগতে অসমতো সফল হৈছে হিন্দুত্ববাদৰ প্ৰয়োগ, উত্তৰ প্ৰদেশসহ সমগ্ৰ হিন্দী বলয়ত হিন্দুত্ববাদৰ প্ৰয়োগ সফল কৰি তুলিছে যোগী আদিত্যনাথে, অন্য অৰ্থত হিন্দী বলয়ত হিন্দুত্ববাদৰ যি প্ৰচাৰ ঘটিছে তাৰ সিংহভাগত কৃতিত্ব উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ। ঠিক একেদৰে অসমৰ সহ উত্তৰ পূৰ্বাঞ্চলত হিন্দুত্ববাদৰ সফল প্ৰয়োগ কৰিবলৈ সক্ষম হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সাম্প্ৰতিক সময়ত বিজেপিৰ বাবে অতি জৰুৰী হৈ উঠিছে মুখ্যমন্ত্ৰীদ্বয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু যোগী আদিত্যনাথ। এই দুগৰাকী নেতাৰ পূৰ্ণ সহযোগিতা অবিহনে 2024ৰ নিৰ্বাচন বিজেপিৰ বাবে সহজ নহ'ব। তাৰ বিপৰীতে বিজেপিৰ নিৰ্বাচন কেন্দ্ৰিক ৰাষ্ট্ৰীয় ৰাজনীতিত ক্ৰমাৎ নিষ্প্ৰভ হৈ পৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সেইবাবেই 2024চনৰ নিৰ্বাচনৰ পূৰ্বে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক পুনৰ অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব দিবলৈ পৰিকল্পনাও যুগুতাইছে বিজেপিৰ শীৰ্ষ নেতৃত্বই। খুদ RSSৰ এক সূত্ৰৰ পৰা এই কথা জানিব পৰা হৈছে। অৱশ্যে বিজেপি নেতৃত্বই অদ্যাপি আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই এই সমীকৰণ।